মহানগৰীৰ নিচামুক্তি কেন্দ্ৰত যুৱকৰ মৃত্যু মৃত যুৱকক হস্পিটেলত ভৰ্তি কৰি পলাল নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষ সোমবাৰে কাহিলিপাৰাৰ আকাৰ নামৰ এই নিচামুক্তি কেন্দ্ৰত ভৰ্তি কৰোৱাৰ তিনিদিন পাছতে নবজিৎ কলিতাৰ ৰহস্যজনক মৃত্যুত হাহাকাৰ লাগিছে পৰিয়ালৰ হায়াত হস্পিটেলত পৰি থকা মৃতদেহৰ কিবাঠাইতো আঘাতৰ চিন দেখি নবজিতক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ যেতিয়া আমি হায়াত হস্পিটেলত আহোঁ আকাৰত দুজন ল'ৰা আমি নাজানো কোনোদিনে দেখা নাই হাফ পেণ্ট পিন্ধি সিহঁতে এটা কথা পাতি আছে মই আৰু ছোৱালীজনীৰ মাক মোৰ মাহী হয় আহি সুধিছোঁ নবগত কৈছে বাইদেউ ইমাৰ্জেঞ্চিত তাক দেখা পাব বোলো তাৰ কি হৈছে সিহঁতে একো কোৱা নাই আমি যাই দেখা পাওঁ নব নাই আৰু তাৰ মুখত দাগ এই গালত এতে কলা হৈ গৈছে হাতৰ তাৰপিছত মুখেদি ইফালে তেজ পৰি থকাৰ দৰে আপোনালোকে ডেড বডিটো দেখাবলে গম পাব তাক অত্যাচাৰ কৰি ৰাতি মৰা বস্তু ডেড বডিটো ইয়াতে লৈ আছে তাৰ যদি কিবা বেমাৰে হৈছিল বা কিবা হৈছিল আপোনালোকে ৰাতি আমাক কিয় ফোন কৰা নাছিলা সুৰাপানৰ বদ অভ্যাস আছিল জলসিঞ্চন বিভাগৰ কৰ্মচাৰী নবজিৎ কলিতা সুৰাপান এৰুৱাবলৈকে সোমবাৰে আকাৰত নবজিতক ভৰ্তি কৰাইছিল শিলপুখুৰীৰ পৰিয়ালে কিন্তু মঙলবাৰে নিশা হঠাৎ কঁপনি উঠিল নবজিতৰ কঁপনি নকমা দেখি আকাৰৰ প্ৰকল্প সঞ্চালক অতনু পাঠকে এটা টেবলেট খুৱাই দিলে নবজিতক সেই টেবলেটটো খোৱাৰ পাছতে মৃত্যু হ'ল নবজিৎ কলিতা নিজে ডক্টৰ হ'বলৈ গৈছে গতিকে নিজে দৰৱ দিছে কোনো ধৰণৰ চিকিৎসা তেওঁলোকে দিয়া নাছিলে নবজিতৰ ৰহস্যজনক মৃত্যুৰ পাছত কাহিলিপাৰাৰ নিচামুক্তি কেন্দ্ৰ আকাৰত উপস্থিত হোৱা ৰাজ্য চৰকাৰৰ ড্ৰাগছ প্ৰতিৰোধী বিষয়াই উদঙাই দিলে আকাৰৰ স্বৰূপ চিকিৎসক নোহোৱাকৈ চলিছে আকাৰ নাৰ্ছ আৰু ৱাৰ্ড বয়ো নাই নিচামুক্তি কেন্দ্ৰটো আনকি কঁপনি উঠাৰ পাছত আকাৰৰ প্ৰকল্প সঞ্চালক অতনু পাঠকে নবজিতক খুৱাই দিয়া টেবলেটটোৰ নামেই নাজানে কৰ্মচাৰীয়ে ভুল চিকিৎসাৰ বলি হ'ল যিগৰাকী মানুহ কাৰণ যিগৰাকী ব্যক্তি ঢুকালে নবজিৎ কলিতা বুলি কাৰণ মই এটা কথা অনুভৱ কৰিব যে নবজিৎ কলিতা বোলা যিজন ঢুকাইছে তেওঁৰ চিজাৰ হৈছিল বুলি কৈছে চিজাৰ হোৱাৰ কাৰণে তেওঁক এটা টেবলেট তেওঁলোকে দিছে টেবলেটটোৰ নাম কি তেওঁলোকৰ কৰ্মচাৰীখিনিও নাজানে এটা শৌচাগাৰ থকা তিনিটা কোঠাত 15 জনকৈ নিচাগ্ৰস্ত লোকক চিকিৎসা কৰিছিল আকাৰ কৰ্তৃপক্ষ বিশেষ সময়ত ডক্টৰ অহাটো মানে বাঞ্ছনীয় নাৰ্ছ থকাটো বাঞ্ছনীয় ৱাৰ্ড বয় থকাটো বাঞ্ছনীয় কিন্তু আমি সেইবোৰ ইয়াত দেখিবলৈ নাই পোৱা আৰু তেওঁলোকে নীতি নিয়ম উলংঘা কৰিছে তেওঁলোকৰ বাথৰুমো নাই ভিতৰত টয়লেট ফেচিলিটিও নাই 3টা ৰুমত প্ৰায় 15-20টাকে পেচেণ্ট ৰাখিছে ঢাল তৰোৱাল নোহোৱাকৈ আকাৰৰ দৰে নিচামুক্তি কেন্দ্ৰই লুটিছে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ কোটি টকাৰ অনুদান ৰাজকোষৰ ধন লুটি চৰকাৰৰে নিৰ্দেশ উলংঘা কৰাৰ অভিযোগ ড্ৰাগছ প্ৰতিৰোধী বিষয়া নীতি নিয়মসমূহ মানি পিনি চলিবৰ কাৰণে তেওঁলোকক বাৰম্বাৰ তেওঁলোকক জনাই থকা হৈছে বিভিন্ন পৰ্যায়ত আমাৰ মিটিঙো হৈ আছে এওঁলোকে কিয় মানা নাই সেইটোহে আচৰিত কথা বিগত দুমাহত কেৱল কাহিলিপাৰাতে গঢ়ি উঠিছে আকাৰৰ দৰে 6খন নিচামুক্তি কেন্দ্ৰ কাঠফুলাৰ দৰে এনে নিচামুক্তি কেন্দ্ৰ গঢ়ি উঠাৰ আঁৰত কি সেয়া নকলেও বুজি পাব আপুনি কিন্তু প্ৰশ্ন হয় নিচামুক্তি কেন্দ্ৰৰ নামত আৰু কিমান দিন চলি থাকিব ৰাজকোষৰ লুণ্ঠন এটা চৰকাৰৰ SOP ইতিমধ্যে ওলোৱাৰ কথা আছে সেই SOP যেতিয়াই ৰেডি হ'ব আমি তাৰপিছত আমাৰ টীম ৰেডি কৰি দিম মানে যাতে যাতে মানে ইনস্পেকশ্যন কৰা যায় বলেন ভট্টাচাৰ্যৰ সৈতে বশিষ্ঠৰ পৰা উৎপল হালৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট